ফ্রান্সৰ ভূ মাফিয়াৰ দপদপনি অবৈধভাৱে ভূমি বেদখল কৰাৰ চেষ্টা কৰিছে ভূ মাফিয়াই অবৈধভাৱে ভূমি বেদখলৰ চেষ্টাক লৈ তীব্র উত্তেজনাৰ সৃষ্টি হৈছে সমগ্র অঞ্চলজুৰি মাটিৰ গৰাকীলৈ নামি আহিছে জীৱনৰ নিৰাপত্তাৰ প্ৰতি চৰম ভাবুকি চৰগাঁৱৰ হাঁহচৰিত ভূ মাফিয়াৰ দপদপনি অবৈধভাৱে ভূমি বেদখলৰ চেষ্টাক লৈ সৃষ্টি হৈছে তীব্র অঞ্চলজুৰি সৃষ্টি হৈছে তীব্র উত্তেজনা মাটিৰ গৰাকীলৈ নামি আহিছে জীৱনৰ নিৰাপত্তাৰ প্ৰতি চৰম ভাবুকি কামৰূপ জিলাৰ চয়গাঁৱৰ গৰৈমাৰীৰ অন্তৰ্গত হাঁহচৰিত ভূ মাফিয়াৰ দপদপনি হাঁহচৰি গাঁৱৰ এডৰা ভূমিক লৈ ভূ মাফিয়াৰ আক্ৰমণ কৰা ঘটনাই জীৱনৰ নিৰাপত্তাৰ প্ৰতি নামি আহিছে চৰম ভাবুকি উল্লেখ্য যে হাঁহচৰি গাঁৱৰ মতলেব আলী আৰু হাছমত আলী নামৰ ভূ মাফিয়া দুজনে গাঁওখনৰে সম্পৰ্কীয় প্ৰয়াত তাহেৰ আলীৰ পুত্ৰক্ৰমে প্ৰয়াত নজিমুদ্দিন জনাব আলী আৰু তাজিমুদ্দিনৰ নামত থকা 317 নং দাগৰ 165 নম্বৰ পট্টাৰ 9 বিঘা 2 কঠা 4 লেচা ভূমিত ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ক মেনেজ কৰি অংশীদাৰিত্ব হিচাপে নিজৰ নাম অন্তৰ্ভুক্তি কৰে অবৈধভাৱে কেৱল নাম অন্তৰ্ভুক্ত কৰাই নহয় মাটিডোখৰ সম্প্ৰতি বলপূৰ্বকভাৱে বেদখলৰ চেষ্টা চলাইছে ভূ মাফিয়াই ইয়াৰ সমাধান হৈ ভূমিৰ গৰাকী পৰিয়ালৰ লোকক বিভিন্ন আক্ৰমণ কৰাৰ বাবে জাতি জোং লৈ সাজু হৈ আছে মাটিৰ প্ৰকৃত গৰাকীয়ে অভিযোগ উত্থাপন কৰিছে উপায়ন্ত হৈ পৰিয়ালটোৱে আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন হৈছে সম্প্ৰতি মাফিয়াৰ বেদখল কাৰ্যক লৈ সৃষ্টি হোৱা ভয়ংকৰ পৰিস্থিতিৰ ওপৰত প্ৰশাসনৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী পৰিয়ালটোৱে মাটি আমাৰ হাঁচুৰি গাঁও গাঁৱত মাটি আছে আমাৰ দেউতাৰ নামত 9 বিঘা 2 কঠা 4 লেচা সেই মাটিখিনি সিহঁতৰ দখল কৰি আছে কোনে মোতালে ফাঁচমুঠ জয়দালি জব্বৰ আব্বেছ জিন্নৰ এই মাটিখিনি আমাক নিদিয়ে নিদিয়ে নিদিয়াৰ পিছত আমি থানাত গেলোঁ পুলিচক ক'লোঁ প্ৰশাসনক নিদিয়ে মানে তোমালোকৰ দখলত নাই নেকি দখলত আছে আমাৰ ঘৰ বাৰী আছে তাতে চবখিনি আছে তাৰপিছত আমি ক'লোঁ ছাৰক যাই কিনে যে ছাৰে এনেকুৱা তাকে আছে এটা দিলোঁ ছাৰে কয় হ'ব আমি চাম চোৱাৰ পিছত 2 দিন না 3 দিন পিছত সিহঁতে পূৰা দখল কৰি লৈ গ'ল বাউণ্ডাৰী দি গ'ল মানুহ চানুহ লৈ কিনে ডেগাৰ চেগাৰ পূৰা এশ দেখো মানুহ হ'ব তাৰপিছত ছাৰৰ ওচৰত গ'লোঁ ছাৰ আহিলে জোৰহোলী থানা জোৰহোলী থানা ছাৰে আহিলে আহি কিনে সিহঁতক ক'লে যে কামটো বন্ধ কৰা সিহঁতে অলপ বন্ধ ৰাখিল ছাৰে গুচি গ'ল গুচি যোৱাৰ পিছত আকৌ কাম ষ্টাৰ্ট কৰিল ষ্টাৰ্ট কৰিলে তেতিয়া আকৌ গ'লোঁ ছাৰৰ ওচৰত ছাৰে নেনে কথা তেতিয়া ক'লে কয় হ'ব আমাৰ বেলেগৰ ডিউটি আছে সেইটো ডিউটি নহয় বেলেগ ডিউটি কৰিব লাগিব আমি পিছত চাম তো তাৰপিছত কালি ৰাতি একদম 2টা মানুহ তাতে সোমাই ৰাখি কিনে আহিব নিদিয়ে এটা মানুহ যাব নিদিয়ে আমাৰ ভাতিজা এটা গৈছিল তাকো আৰু হাতত ভাঙি দিছে ভাঙি দিয়াৰ পিছত তাৰপিছত আমি আহিলোঁ অহাৰ পিছত মাটিৰ কথা আমি ছাৰক জানালোঁ ছাৰো একো নক'লে এছ পি ছাৰক ক'লোঁ এছ পি ছাৰে ফোন কৰি দিলে জসমলী ফোন কৰাৰ পিছতে এতিয়ালৈকে ছাৰে আহি পোৱা নাই কিন্তু মানুহ আমাৰ 2টা তাতে আটক হৈ আছে কাৰণ কি ইয়াতে কৈ আছে যে ওলাই লৈ যা কিন্তু আহিব নিদিয়ে তহঁতে ওলাই লৈ যাব পাৰিবি কিন্তু ইফালে আহিলে টেংগি কাটি দিম মাৰ্ডাৰ কৰিম মোক বহুত কৈছে আৰু ৰাতি সিহঁতক কি কৈছে সিহঁতৰ পৰা কিছুই করা হলাম না আপনার একটুকে সহায় করে দেন আপনারা সহায় করে দেন আমি দেন কাগজপত্র সব আছে আমার দেখিয়া আপনার নাম আর মাটি তো মানে আমার নাম মাটি চা আমার নাম তজিমুদ্দিন মেজি মাটি মেজি মাটি তজিমুদ্দিন আপনার নাম হ্যাঁ আমার নাম তজিমুদ্দিন বাবের নাম বাবের নাম তো হরালি বাবের নামের মেজি আমার নামে নাম জারি কিমান বিঘা বেদখল দিছে আপনার আমার
দখল দিল এই যে এর মধ্যে নবিগা দুই কাঠা চার নেশা মাটির মধ্যে আর আট বিঘা মাটি মুসলিমের লড়ার নামে আছে মোট মাটি 17 বিঘা 17 বিঘা মোট মাটি 17 বিঘা।